Hello students, আজি আমি ডিসকাস কৰিবলৈ আছো আসাম হাই সেকেন্ডারি এডুকেশন কাউন্সিলে নতুনকৈ জারি কৰা রিডিউস সিলেবাস হাই সেকেন্ডারি সেকেন্ড ইয়াৰ বাবে আৰু এখিনি আমি কেনেকৈ ডাউনলোড কৰিব লাগে এখিনি ডিসকাস কৰিম আৰু লগতে আমি সিলেবাসটো ডিসকাস কৰি যাম তোমালোকে ইচ্ছা কৰিলে স্ক্রিনশট মাৰি এখিনি লিখি ল'ব পাৰা তেন্তে আহা ভিডিওটো ষ্টার্ট কৰো যদি তোমালোকে সিলেবাসটো ডাউনলোড কৰিব বিচাৰা তেন্তে ডেসক্রিপশনত লিংকটো দিয়া হৈছে লিংকটো ক্লিক কৰাৰ লগে লগে এন ধৰণৰ এটা ইন্টাৰফেস আহি যাব তোমালোকে তোমালোকে ফার্স্ট অপচনটো চুজ কৰিবা আসাম AHSEC ৰিডিউ সিলেবাস তাত ক্লিক কৰাৰ লগে লগে তাত ডাউনলোড অপচনটো আহিব তোমালোকে ডাউনলোড কৰি লবা এয়া দেখা পাইছা ডাউনলোড হৈ আছে সিলেবাসটো ডাউনলোড হোৱাৰ পিছত সিলেবাসত ক্লিক কৰিলে তোমালোকে এনে ধৰণৰ পেজ এটা দেখা পাবা য'ত ছেক্রেটৰীৰ সিগনেচাৰো আছে গতিকে ডুপ্লিকেট হ'ব নোৱাৰে আৰু এটা কথা মন কৰিবলগীয়া আছে ইয়াত ডিলিট কি কি চেপ্টাৰ হৈছে সেইখিনিয়ে দিয়া হৈ আছে গতিকে তোমালোকে সাৱধানে সেইখিনি মিলাই ল'বা গতিকে এইখিনি কণ্টেণ্ট তোমালোকে দেখা পাইছা কণ্টেণ্টখিনি দিয়া হৈ আছে কি কি ছাবজেক্ট এতিয়া চাবা প্ৰথমতে কি আছে আমাৰ আসামিজৰ আসামিজৰ কি হৈছে গুড ওৱান গুড টু গুড থ্ৰী গুড ফ'ৰ বা কি কি কটা হৈছে সেইখিনি ইয়াত দিয়া হৈ আছে গতিকে তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা তাৰপিছত আছে বেংগলী বেংগলী ইউনিট ওৱান ইউনিট টু ইউনিট থ্ৰী ইউনিট ফ'ৰ ইউনিট ফাইভৰ কি কি কটা হৈছে তাৰপিছত আহিলে বড়ো বড়োৰ ইউনিট ওৱান তেনেকৈ গাৰোৰ আছে হিন্দী টু থ্ৰী ইউনিটৰ পৰা কি কি কটা হৈছে সেইখিনি দিয়া হৈ আছে তাৰপিছত আছে হেমাৰ তাৰপিছত খাচী মণিপুৰী তাৰপিছত মিজো তাৰপিছত নেপালী উৰ্দু এল্টাৰনেটিভ ইংলিছ ইংলিছৰ এটা চিলেবাছ তোমাক দেখা পাইছা ছেকশ্যন বি ছেকশ্যন চি আৰু ছেকশ্যন ডি তো এইখিনি বা ছেকশ্যন গ্ৰামাৰৰ ট্ৰান্সফৰ্মেশ্যন অফ চেণ্টেন্সটো কাটি দিয়া হৈছে আৰু ফ্লেমিংকৰ এইফালে কটা হৈছে চিলেবাছ তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা পজ কৰি তো একাউণ্টেঞ্চি দিয়া হৈছে কি কি কটা হৈছে তাৰপিছত এইখিনি শেষৰখিনি তাৰপিছত এডভান্স আসামিজৰ কি কি কটা হৈছে সেইখিনি দেখিব পাইছা তোমালোকে তাৰপিছত এডভান্স বেংগলী কি কি কটা হৈছে সেইখিনি দিয়া হৈছে ডিলিট কৰা এডভান্স বড়োৰ কি কি ডিলিট কৰা হৈছে এডভান্স হিন্দীৰ এডভান্স মণিপুৰী সংস্কৃত এন্থ্ৰপলজিৰ কি কি ডিলিট কৰা হৈছে এন্থ্ৰপলজি প্ৰেক্টিকেলো দিয়া হৈ আছে কি কি ডিলিট প্ৰেক্টিকেলো কি কি ডিলিট হৈছে সেইখিনি দিয়া হৈছে তাৰপৰা বেংকিং বায়'লজি চাব পাৰিছে তোমালোকে ডিলিট আৰু কিছুমান নন ডিলিটো আছে যোনবিলাক ডিলিট হোৱা নাই সেইখিনি নন ডিলিট মাৰি দিছে গতিকে বায়'লজিৰ দিয়া হৈ আছে চাব পাৰিছে তোমালোকে এইখিনি শেষৰখিনি বায়'টেকনলজিৰ চিলেবাছ তাৰপিছত বিজনেছ ষ্টাডিজৰ আছে দেখিবলৈ পাইছে তোমালোকে তাৰপিছত কেমেষ্ট্ৰিৰ দিছে ইয়াত কি কি নাহে টপিক্স টু বি ডিলিটেড কি কি টপিক নাহে এইখিনি নালাগে তাৰপিছত এইখিনি শেষৰখিনি কি কি নালাগে তাৰপিছত এইখিনি কেমেষ্ট্ৰি প্ৰেক্টিকেল দিয়া হৈ আছে কি কি নালাগিব কমাৰ্চিয়েল মেথমেটিক্স এণ্ড ষ্টেটিক্স এইখিনি দিয়া হৈ আছে কি কি নালাগিব কম্পিউটাৰ চায়েন্স এণ্ড এপ্লিকেশ্যনৰ কি কি নালাগিব সেইখিনি দিয়া হৈ আছে এইখিনি শেষৰ ভাগ তাৰপিছত ইকনমিক্সৰ কি কি নালাগিব সেইখিনি দিয়া হৈ আছে সেইখিনি শেষৰ তাৰপিছত ইকনমিক জিঅ'গ্ৰাফি কি কি আহিব নাহিব সেইখিনি দিয়া হৈ আছে এইখিনি এডুকেশ্যন এডুকেশ্যনৰ কি কি আহিব সেইখিনি দিয়া হৈ আছে দেখা পাইছে তোমালোকে তেন্তে কি কি টপিক নাহিব সেইখিনি চেপ্টাৰ হয়তো কিছুমান টপিক কটা হৈছে ইয়াৰ পৰা সেইখিনি লাষ্টৰখিনি সেইখিনি ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ সেইখিনি ইঞ্জিনিয়াৰিং ড্ৰয়িং প্ৰেক্টিকেল তাৰপিছত আহিব জিঅ'গ্ৰাফি জিঅ'গ্ৰাফিৰ কি কি টপিক নাহিব সেইখিনি চেপ্টাৰ এইকেইটা টপিক নাহিব তেনেকুৱা ধৰণৰ তো ইণ্ডিয়ান পিপল এণ্ড ইকনমি জিঅ'গ্ৰাফি প্ৰেক্টিকেল দিয়া হৈ আছে এতিয়া জিঅ'লজি দিয়া হৈ আছে জিঅ'লজি প্ৰেক্টিকেল কি কি নাহিব সেইখিনি দিয়া হৈ আছে তাৰপিছত হিষ্ট্ৰী হিষ্ট্ৰীয়ে দিয়া হৈ আছে কি কি টপিক নাহিব তাৰপিছত হোম ছায়েন্সৰ কি কি টপিক নাহিব সেইখিনি দিয়া হৈ আছে চেপ্টাৰৰ কি কি টপিক নাহিব তোমালোকে হোল চেপ্টাৰ কাটি নিদিবা আকৌ হোম ছায়েন্সৰ প্ৰেক্টিকেল কি ইঞ্চুৰেঞ্চ লজিক এণ্ড ফিলছফি কি কি টপিক নাহিব মেথমেটিক্স কি কি টপিক নাহিব তাৰপিছত এয়া মাল্টিমিডিয়া এণ্ড ৱেব টেকনলজি চিলেবাছ শেষৰখিনি
তাৰপিছত আছে পাৰ্চিয়ান ফিজিক্সৰ চিলেবাছ এয়া ডিলিটেড এইখিনি প্ৰেক্টিকেল আৰু শেষৰখিনি পলিটিকেল চায়েন্সৰ চিলেবাছ কণ্টেম্পৰৰী ৱৰ্ল্ড পলিটিক্স পলিটিক্স ইন ইণ্ডিয়া চিছ ইণ্ডিপেণ্ডেন্স কি কি টপিক কি কি ইউনিট কাটা হৈছে এইখিনি দিয়া হৈছে এইখিনি চাইক'লজিৰ চাইক'লজিৰ প্ৰেক্টিকেল কি কাটা হৈছে পাছত আছে চেলছমেনশ্বিপ টেকন'লজি এই সংস্কৃতৰ চিলেবাছ কি কাটা হৈছে তাৰপিছত আছে চ'চিয়'লজিৰ ইউনিটি অন ন' চেঞ্জ ইয়াৰ পিছত আছে ষ্টেটিষ্টিক্স চিলেবাছ গোটেইখিনি তাৰপিছত আছে স্বদেশ অধ্যয়ন ভূগোল ইতিহাস দ্বিতীয় ভাগ এইখিনি আছিলে আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে জাৰি কৰা নতুনকৈ ৰিডিউচ চিলেবাছ যদি ভিডিঅ'টো ভাল লাগি থাকে লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা ভিডিঅ'টো আৰু চেনেলৰ যদি কণ্টেণ্টখিনি ভাল লাগি থাকে তেন্তে ছাবস্ক্ৰাইব কৰিবা কীপ ৱাচিং ইউ কেন লাৰ্ণ